সেই গাজ কি খবৰ আশা চাগৈ তোমালোকে সকলোৱে ভাল ত' মোৰ ভিডিঅ'বোৰ তোমালোকে চোৱাৰ বাবে শ্বেয়াৰ কৰাৰ বাবে সকলোকে ধন্যবাদ আৰু এনেকৈয়ে মৰম যাতে আগলৈকো দি যোৱা তাৰে আশা থাকিল ত' বহুতে মোক কমেণ্ট কৰি আছিলে দাদা তোমাৰ অগ্নিবিৰ যেতিয়া পিঅপি হৈ যায় পিঅপিৰ পিছত মানে কিমান দিনৰ পিছত মানে যাবা ছুটি দিয়ে মানে বহুতে মোক কমেণ্ট কৰি আছিলে কি দাদা পি অপি পিছত কিমান দিনৰ ছুটী পাম ভিডিঅ' এটা বনাওঁ ইয়াৰ ওপৰত ত' তোমালোকৰ মোৰ প্ৰায়বোৰ মানে কমেণ্টৰ মানে কি হয় মানে ৰিপ্লাই দিবলৈ সময় নহয় প্ৰায়বোৰ কমেণ্টৰটো মোক সময় নাপাওঁ তো তথাপি ভাবিলোঁ আজি ভিডিঅ' এটা বনাই দিওঁ বহুতে কমেণ্ট কৰি আছিল এটা পি অ' পি ট্ৰেইনিঙৰ পিছত কিমান দিনৰ কাৰণে মানে ছুটি দিয়ে তো তোমালোকক মই আজি কৈছোঁ কিমান দিনৰ কাৰণে ছুটী দিয়ে তো ভিডিঅ'টো চিনালৈকে চাই থাকিবা আৰু যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ এটা কৰি দিবা ঠিক আছে ত' তোমালোকৰ যেতিয়া মানে কি হয় তোমালোকে জানাই মানে আৰ্মি যিহেতু এটা বছৰত মানে দুটা বেটছ আহে তোমালোকে গম পোৱাই ত' মোৰ নিজৰ এক্সপেৰিঞ্চৰ পৰা কৈছোঁ তোমালোকৰ যেতিয়া তোমালোকৰ মানে পি অ' পি হৈ যাব পি অ' পি হৈ যোৱাৰ পিছত কিছুমানে মানে মানে কিমান দিনৰ ছুটী পাবা মানে এতিয়াই কৰি দিব নোৱাৰি ঠিক আছে কিমান দিনৰ তোমালোকে ছুটী পাবা এতিয়াই কৰি দিব নোৱাৰি তোমালোকে ছুটী মেক্সিমামটো তোমালোকে চৈধ্য পোন্ধৰ দিনো চৈধ্য মানে পোন্ধৰ দিনো পাব পাৰা চ' কথাটো এনেকুৱা হয় কি হয় মানে তোমালোকৰ ছুটী যেতিয়া দিয়ে মানে পোন্ধৰ দিনৰ কাৰণে তো কি হয় কিছুমানৰ যোনবোৰ ট্ৰেইনিং চেণ্টাৰ মানে বেছিভাগৰ মানে অসমৰ বাহিৰতে পৰে ঠিক আছে ত' বেছিভাগৰ মানে কি হয় ট্ৰেইনিং চেণ্টাৰ যিহেতু অসমৰ বাহিৰতে পৰে ন ত' তেওঁলোকে ঘৰ ঘৰ যেতিয়া ঘৰলৈ আহে তেতিয়াও টাইম যায় ন ঘৰলৈ আহোঁতেও তেওঁলোকৰ টাইম লাগে আৰু ঘৰৰ পৰা বাহিৰলৈ যাওঁতেও তেওঁলোকৰ টাইম লাগে ঠিক আছে তো তেতিয়া মানে অলপ দিগদাৰ হয় অহা যোৱা কৰিবলৈ ঠিক আছে তো চাওক তেতিয়া যদিও পোন্ধৰ দিনৰ কাৰণে ছুটী বুলি কয় মানে মই কৈছোঁ তোমালোক পোন্ধৰ দিনৰ কাৰণে ছুটী দিয়ে হয় ঠিক আছে কিন্তু পোন্ধৰ দিনৰ কাৰণে ছুটী যদিও দিয়ে তোমালোকৰ যেনিবা ট্ৰেইনিং চেণ্টাৰ পৰিছে অসমৰ কোনোবা জেগাত যিমান মহাৰাষ্ট্ৰতে পৰিল বা পুণেত পৰিল তো তোমালোকৰ মানে কি হয় ঘৰলৈ আহোঁতে লাগিলে মেক্সিমাম তিনদিন আকৌ যাওঁতে তিনিদিন ত' তোমালোকৰ পোন্ধৰ দিনৰ পৰা যদি ছ ছদিন কাটি দিয়া ত' তোমালোকে মানে এসপ্তাহ চুটি পাব মানে তেনেকুৱা কিন্তু যাৰ মানে ট্ৰেইনিং চেণ্টাৰ ওচৰৰ বা যাৰ ঘৰৰ মানে গুৱাহাটী চাইডে হয় অলপ মানে এই লোৱাৰ আছাম ছাইডে পৰে ত' তেওঁলোকৰ ইমান চিন্তা নাথাকে কাৰণ তেওঁলোকে গুৱাহাটী বা যদি তোমালোকৰ ট্ৰেইনিং চেণ্টাৰ বা মহাৰাষ্ট্ৰত পৰিছে পুনিত পৰিছে বা লক্ষ্ণৌত পৰিছে তো তেওঁলোকে মানে খুব বেছি এদিন বা বা মানে ডেৰদিনৰ পিছত পাই যাবই কিন্তু যোনবোৰ আমাৰ মানে আপাৰ আছামৰ ডিষ্ট্ৰিক্ট পৰে যিহেতু গোলাঘাট হওক বা তোমালোকৰ যোৰহাট হওক তেওঁলোকৰ মানে ট্ৰেইনিং চেণ্টাৰ যিহেতু মানে যেতিয়া মানে ট্ৰেইনিং চেণ্টাৰ ৰ'দত পৰে যাৰ যাৰ তো তেওঁলোকে মানে যদি পোন্ধৰ দিনৰ কাৰণে ছুটী দিয়ে তো তেওঁলোকৰ মানে কি হয় ঘৰ আহি পাওঁতেও দেৰি লাগে মানে সময় লাগে তো তেওঁলোকে যাওঁতেও সময় লাগে তো তেওঁলোকে মানে ছুটিটো ইমান ঘৰত থাকিবলৈ সময় নাপায় ঠিক আছে ত' মেক্সিমাম ট্ৰেইনিং ছুটী মানে যদিও এমাহ বুলি কয় মানে এমাহ নহয় ঠিক আছে যদিও মানে এমাহ বুলি কয় মানে ছুটী মই এমাহ নহয় ঠিক আছে মোৰ নিজৰ ফালৰ পৰা কৈছোঁ কাৰণ তোমালোকে আহিবা ইয়াত ইয়ালৈ আহোঁতেও তোমালোকৰ টাইম লাগিব ঠিক আছে তো মোৰ ফালৰ পৰা তোমালোকে খুব বেছি ঘৰত থাকিবলৈ বেছি সময় নোপোৱা এশ খুব বেছি আঠদিন বা খুব বেছি ন দিনেই সময় পাবা কাৰণ তোমালোকৰ অহা যোৱা কৰোঁতে টাইম লাগিব মানে হয় নে নহয় কাৰণ তোমালোকে আহিবা আকৌ যাবা কিন্তু যাৰ মানে ট্ৰেইনিং চেণ্টাৰ কিছুমান যদি শ্বিলং পৰে মানে তেওঁলোকে অতি সোনকালে গৈ খুব বেছি বাৰ ঘণ্টা তেৰ ঘণ্টালৈ গৈ ঘৰ পাই যাব তেওঁলোকে মানে ঘৰত মানে অলপ বেছি মানে টাইম স্পেণ্ড কৰিব পাৰিব ঠিক আছে কিন্তু মানে যোনবোৰ মানে দূৰৰ দূৰৰ দূৰত পৰে মানে তেওঁলোকৰ মানে অলপমান দিগদাৰ হ'ব কাৰণ তেওঁলোকে আহোঁতেও টাইম লাগিব যাওঁতেও টাইম লাগিব ঠিক আছে ত' বহুতে মোক কমেণ্ড কৰি আছিলে দাদা যেতিয়া পি অ' পি হৈ যায় শপত গ্ৰহণ হৈ যায় কিমান দিনৰ ছুটী পায় তো এইটো আপোনালোকৰ মানে নিজৰ নিজৰ য'ত ঘৰ আছে তাৰ ওপৰত মেটা কৰিব ঠিক আছে ত' যোনসকল মানে আপাৰ আছাম তেওঁলোকৰ অলপ ছুটীটো কম পৰিব কাৰণ তেওঁলোকৰ হাজোৱা কৰিলে টাইম লাগে ঠিক আছে আহোঁতে তোমালোকৰ টাইম লাগিব কিন্তু যোনবোৰ মানে ল'ৱাৰ আছাম ডিষ্ট্ৰিক্ট পৰে গুৱাহাটী ছাইডে যোনবোৰ মানে নগাঁও তো তেওঁলোকৰ মানে তেওঁলোকে বেছি ছুটী পাব কাৰণ তেওঁলোকে কম সময়ৰ ভিতৰতে নিজৰ ঘৰ আহি পাই যাবহি ঠিক আছে ত' মানে তোমালোকৰ নিজৰ ঘৰৰ মানে ছিটুৱেশ্যনৰ ওপৰত নিৰ্ভৰ কৰে মানে কিমান দিনৰ ছুটী পাবা কিন্তু মেক্সিমাম তোমালোকৰ যদি কয় এমাহ ছুটী বুলি কিন্তু এমাহ ছুটী নহয় ঠিক আছে তোমালোকৰ যিহেতু যোনবোৰ মানে যিহেতু এবছৰত দুটা বেষ্ট আহে যোনবোৰ মানে ফাৰ্ষ্ট বেষ্ট প্ৰথম জানুৱাৰী যোনটো মানে আগতীয়াকৈ যোনটো বেষ্ট পায় তেওঁলোকে ছুটীটো কম পায় কিন্তু যোনটো ছেকেণ্ড বেষ্ট মানে তেওঁলোকৰ যদি ডিচেম্বৰত মানে হৈ যায় তো তেওঁলোকে মানে প্ৰায়ভাগ এমাহ মানে ছুটী পায় ঠিক আছে তো তোমালোকৰ বেডছৰ ওপৰতো নিৰ্ভৰ কৰে যদি তোমালোকৰ ফাৰ্ষ্ট বেডছত আহা তেতিয়ালৈকে ছুটী কম পাবা কিন্তু যদি তোমালোকে ছেকেণ্ড বেডছত মানে আহা তেতিয়া ছুটীটো মানে বেছি পাবা ত' তোমালোকৰ নিজৰ লাগৰ ওপৰত মানে নিৰ্ভৰ কৰে আৰু যোনবোৰ ৰিলেশ্যন আহে মানে ৰিলেশ্যনৰ ভৰ্তিও আহে যিহেতু তো তেওঁলোকে ছুটীটো অলপ বেছি পায় ঠিক আছে ৰিলেশ্যনবোৰত যোনসকল আহে তেওঁলোকে ছুটীটো অলপ বেছি পায় কিন্তু আমাৰ যোনবোৰ অপেন ৰেলি হয় তাত মানে ছুটী খুব বেছি তোমালোকে পোন্ধৰ দিনতকৈ বেছি নেপাবা ঠিক আছে বহুতে মোক কমেণ্ট কৰি আছিলে তোমালোকক মোক কমেণ্টৰ আজি ৰিপ্লাই দি দিলোঁ যে দাদা পিয়পিৰ পিছত কিমান দিনৰ মানে ছুটী পায় তো তোমালোকে যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ এটা কৰি দিবা ঠিক আছে লগৰ ঘৰলৈ মই তোমালোকৰ সহায় হ'বৰ বাবে ভিডিঅ'বোৰ বনাওঁ যাতে তোমালোকে যোনবোৰ কথা মোৰ যোনবোৰ ভুল হৈছিলে বা তোমালোকৰ যোনবোৰ ভুল যাতে আগলৈ নহয় ঠিক আছে সেইকাৰণে মই ভিডিঅ'বোৰ মানে তোমালোকক সহায় হ'বৰ বাবে দি থাকোঁ ঠিক আছে ভিডিঅ'টো যিমান পাৰ শ্বেয়াৰ এটা কৰি দিবা আৰু যদি মোৰ চেনেলটো প্ৰথম আহি চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা ঠিক আছে সকলোকে ধন্যবাদ